2006 চনৰ পৰা হাউচিঙৰ ঘৰ দখল কৰাৰ অভিযোগ ভূপেন বৰাৰ পত্নীৰ বিৰুদ্ধে। তথ্যসহ ফাদিল। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পত্নীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰি এক সংবাদমেল সম্বোধন কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। মৌচুমী বৰগোহাঁই বৰা ডাঙৰীয়ানীৰ ৱাইফ অফ ভূপেন বৰা, এইটো অৰ্ডাৰ কপি, হাউচিং বৰ্ডৰ অৰ্ডাৰ কপি। ডেৰ মাহ আগত মৌচুমী বৰগোহাঁই বৰা ডাঙৰীয়ানীয়ে হাউচিঙৰ কমিশ্যনাৰক লেটাৰ দি চাৰেণ্ডাৰ কৰিছে, কিন্তু চাবি পাত দিয়া নাই। তাতকৈ ডাঙৰ কাম এটা কৰিছে, এগৰাকী শইকীয়া বুলি মানুহক ঘৰটো দিব লাগে বুলি তেখেতে অৰ্ডাৰ কৰিছে, লিখি দিছে। এতিয়া চিন্তা কৰি চাওক, ভূপেন বৰা ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'লেতো অৰ্ডাৰে হ'ল হয় এইটো। ভূপেন বৰাৰ পত্নী মৌচুমী বুঢ়াগোহাঁই বৰাই নিবনুৱা বুলি কৈ হাউচিঙৰ ফ্লেট লোৱাৰ অভিযোগ উত্থাপন কৰে হাজৰিকাই। তথ্যসহ এই কথা ফাদিল কৰি হাজৰিকাই কয় যে 2006 চনত নিজকে নিবনুৱা, বিবাহিতা আৰু মাহিলী আয় 6,840 টকা বুলি কৈ হাউচিঙৰ ফ্লেট লৈছিল আৰু 7 মাৰ্চত এই ফ্লেটটো আবণ্টন হৈছিল। হাজৰিকাৰ অভিযোগ অনুসৰি 2006 চনৰ পৰা 2021 চনলৈ এই ঘৰৰ মালিক মৌচুমী। ভূপেন বৰা ডাঙৰীয়াটো নিজকে মিনাৰেল ৱাটাৰ বুলি ভাবে, তেওঁতো একেবাৰে টেণ্ট কৰি আৰু নীতি নিয়মত থকা মানুহ পৃথিৱীত নাই, তেখেতকৈ ভাল মানুহ পৃথিৱীত নাই, তেখেততো মিনাৰেল ৱাটাৰ। গতিকে মিনাৰেল ৱাটাৰৰ পত্নী, মই তেখেতক আচলতে টানিব নালাগিছিলে, মই এগৰাকী মহিলাক টানিব নালাগিছিল, কিন্তু ভূপেন বৰা ডাঙৰীয়াৰ পত্নী, গতিকে মই ক'ব বাধ্য হৈছোঁ। 15 বছৰ এটা ঘৰ তেখেতলোকে কেনেকৈ ৰাখিলে? 2 নম্বৰী উপায়েৰে হস্তগত কৰি ৰাখিলে। কিন্তু ঘৰ লোৱাৰ এবছৰৰ পাছতেই, অৰ্থাৎ 2007 চনত মেডিকেল কলেজত ডেমনষ্ট্ৰেটৰ হিচাপে যোগদান কৰিছিল ভূপেন বৰাৰ পত্নীয়ে। নিবনুৱাই পাব লগা ঘৰ ভূপেন বৰাৰ পত্নীয়ে 2 নম্বৰী উপায়েৰে হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন কৰে হাজৰিকাই। তেওঁ কয় যে বৰ্তমান ভূপেন বৰাৰ পত্নীৰ দৰমহা মাহিলী 1,90,000 টকা। 15 বছৰে এই ঘৰটো দখল কৰাৰ পাছত প্ৰায় 1.5 মাহ পূৰ্বে ঘৰ এৰাৰ কথা কয় যে চাবি ঘূৰাই দিয়া নাই হাউচিং কৰ্তৃপক্ষক। তদুপৰি এই ঘৰ গোবিন্দ শইকীয়া নামৰ এজনক দিয়াৰ বাবে লিখিতভাৱে জনাইছে বুলি কয় হাজৰিকাই। মৌচুমী বৰগোহাঁই বৰা ডাঙৰীয়ানীৰ ৱাইফ অফ ভূপেন বৰা, এইটো অৰ্ডাৰ কপি, হাউচিং বৰ্ডৰ অৰ্ডাৰ কপি। ডেৰ মাহ আগত মৌচুমী বৰগোহাঁই বৰা ডাঙৰীয়ানীয়ে হাউচিঙৰ কমিশ্যনাৰক লেটাৰ দি চাৰেণ্ডাৰ কৰিছে, কিন্তু চাবি পাত দিয়া নাই। তাতকৈ ডাঙৰ কাম এটা কৰিছে, এগৰাকী শইকীয়া বুলি মানুহক ঘৰটো দিব লাগে বুলি তেখেতে অৰ্ডাৰ কৰিছে, লিখি দিছে। এতিয়া চিন্তা কৰি চাওক, ভূপেন বৰা ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'লেতো অৰ্ডাৰে হ'ল হয় এইটো। ভূপেন বৰা ডাঙৰীয়াটো নিজকে মিনাৰেল ৱাটাৰ বুলি ভাবে, তেওঁতো একেবাৰে টেণ্ট কৰি আৰু নীতি নিয়মত থকা মানুহ পৃথিৱীত নাই, তেখেতকৈ ভাল মানুহ পৃথিৱীত নাই, তেখেততো মিনাৰেল ৱাটাৰ। গতিকে মিনাৰেল ৱাটাৰৰ পত্নী, মই তেখেতক আচলতে টানিব নালাগিছিলে, মই এগৰাকী মহিলাক টানিব নালাগিছিল, কিন্তু ভূপেন বৰা ডাঙৰীয়াৰ পত্নী, গতিকে মই ক'ব বাধ্য হৈছোঁ। 15 বছৰ এটা ঘৰ তেখেতলোকে কেনেকৈ ৰাখিলে? 2 নম্বৰী উপায়েৰে হস্তগত কৰি ৰাখিলে।